সকল ছাত্র ছাত্রী সকল ভাতৃ ভন্টী সকল পড়ি যাবি পড়ি যাবি ড্রাইভিং করে বলে তাই বন্দনা এণ্ড ৰাংশ্ৰী ব্লগ চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ। যাব ওলাইছোঁ এটা জেগাত, বৰষুণ ৰাতিপুৱাৰ পৰা বৰষুণ বৰষুণ বৰষুণ, যাব লাগে নগ'লেও নহয়, সেইবাবে ওলাইছোঁ। মা কোৱা হাই কোৱা এইফালে চা, তুমি চোৱাই নাই, চোৱা এইফালে চোৱা, হাই কোৱা, এবাৰ কৈ দিয়াচোন ভালকে, হাই কোৱা হাই কোৱা কোৱা। এতিয়া যাই লওঁ, পাৰিলে দেখুৱাম ক'ত গৈ আছোঁ কিয় গৈ আছোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈ। এই ৰাস্তাটোৰে গ'লে সৌটো দেখিছেই হালধীয়া কালাৰ কৰা চুচকেট হয়। আহি পালোহি আমি, আচলতে ইয়াতে কিবা আই পূজাৰ আজি আই বিদায় দিয়া হ'ব। এই মাটোৰ আই হৈছে, আই ওলাইছিলে, বসন্ত হৈছিলে, তেতিয়া হৈ থোৱা আছিলে। আৰু ঘৰতো কৰা হয়, ঘৰত নকৰি মই ইয়াতে দিবলৈ আহিছোঁ। তাতে ইহঁতৰ ইয়ালোকৰ মানে সমাজৰ মানুহখিনি নেকি মিলি গোটেইখিনি কৰিব, আই বিদায় দিব। তাকে মোৰ যি নিয়ম নীতি আছে সি কৰিব লগাখিনি গোটেই লৈ পূজা ভাগ ইয়াতে লৈ আহিছোঁ। আৰু সেয়াই কোচপাৰা বুলি কয় এইখিনি গোলাঘাটৰ ওচৰত, সেয়াই দেখিব আৰু। ঠাইখিনি খুব বেয়া হৈছে, আচলতে ঠাইডোখৰ দ হয় বাবে বৰষুণ দি আছে, সেইবাবে বোকাময় উঠিছে। ৰাইজৰ নিৰ্বাচিত প্ৰতিনিধিসকলে চকু দিলে ভাল হয়। ঠাইখিনিৰ লগতে আই পূজাৰ কাৰণে এটি গৃহ নিৰ্মাণ কৰি দিলে সকলোৰে বাবে ভাল হয়। ভিতৰত সোমাই আহিলোঁ, চাকি ধূপ জ্বলাই লওঁ। সেৱা কৰা হৈ গ'ল, এতিয়া তেওঁলোকে চাহ খাব দিছে আমাক, ঘৰ কোনোবা ঘৰৰ ওচৰতে ব্যৱস্থা কৰিছে, হেনো তালৈকে গৈ আছোঁ। পৰি যাবি পৰি যাবি, দেখিছা না, পৰি যাবি দে, পৰি যাবি দে। কি খাই আছা, কি খাই আছা তুমি? পিঠা খাই আছা? আমাৰ হ'লেচোন, তোমাৰ হোৱাই নাই। আমি চাহ খাই উভতি আহোঁ মানে আইসকলে শীতলা নাম পঢ়িবলৈ আৰম্ভ কৰি দিছে। কৰা
পাইছো হেৰি একেলগে পুৰহা ক্লাস ফ্ৰেণ্ড বিচিত্ৰা চিনি পাব চালে কৈ দে কিবা অলপ মোৰ চেনেলটো কিবা কওঁ অলপ ছাবস্ক্ৰাইব কৰি দিবা ক কি ক'ম বুলি কৈ বান্ধৱীটো পঢ়িছিলোঁ এইটোৰ পৰা আজি লগ পাইছোঁ তাইৰ ল'ৰা ছোৱালী ডাঙৰেই হ'ল বাবু ছিক্স পাইছি আৰু মাইনা দ্বিতীয়মান দ্বিতীয়মান ডাঙৰে হ'ল ডাঙৰ আজিহে লগ পাইছোঁ বহুত দিনৰ মূৰত এয়া দেখালোঁ আপোনালোককো মা ভাগৱতী থান মিলনপাৰা লহাইঘাট এই থানত উপস্থিত থাকিব পৰা আজি আই পূজাত উপস্থিত থাকিব পৰা শ্ৰদ্ধাৰ আইমাতৃসকল আৰু সমাজৰ সদস্যসকল আমাৰ বিশেষ দায়িত্বত থকা দাদা ভৈয়াসকল এই আই পূজাত উপস্থিত থাকিব পৰা মৰমৰ কণ কণ ছাত্ৰ ছাত্ৰীসকল ভাতৃ ভণ্টিসকল আজি আমাৰ কাৰণে এটা ভাল খবৰ মিলনপাৰাৰ গোলাপ দাসৰ ছোৱালী মোৰ কনিষ্ঠ ছোৱালী কনিষ্ঠ ছোৱালীৰ নামটো তোমাৰ মীনাক্ষী দাস পদ্মঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত তাই সুখ্যাতিৰে উত্তীৰ্ণ হৈছে প্ৰথম বিভাগত লেটাৰ আছে নেকি লেটাৰ নাই সুখ্যাতিৰে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আমাৰ কাৰণে সকলোৰে ভাল খবৰ এনেকুৱা এটা জেগাৰ পৰা তাই প্ৰথম বিভাগত উত্তীৰ্ণ হ'ব পাৰিছে যথেষ্ট কষ্ট কৰি নিশ্চয় পঢ়িছিল তাক যদি জাতীয় বিদ্যালয়ত পঢ়িছিলে বিদ্যালয়খনে যথেষ্ট সংগ্ৰাম কৰি আছে ৰিজাল্ট ভাল কৰিবৰ কাৰণে যিয়ে নহওক এই মিলনপাৰা গাঁৱৰে এগৰাকী উদীয়মান যুৱক বৰ্তমান ডাকঘৰত ডাক বিভাগত কাম কৰে দিনেশ ৰাভা ডাঙৰীয়াই তেওঁৰ ব্যক্তিগতভাৱে মীনাক্ষী দাসৰ প্ৰথম বিভাগত উত্তীৰ্ণ হোৱা ঘটনাটো সন্তুষ্ট হৈছে আৰু যাতে আহি থকা আমাৰ নতুন প্ৰজন্মই যিকোনো ধৰণৰ পৰীক্ষাত মেট্ৰিক বুলিয়ে নহয় আহি থকা পৰীক্ষাবিলাকো যাতে ভাল ৰিজাল্ট কৰিব পাৰে তাৰ কাৰণে উৎসাহিত কৰিবলৈ দিনেশ ৰাভাই সম্বৰ্ধনা জনাবলৈ এই আই পি যাতে মনস্থ কৰিছে এই কথাটো মোক ফোনেদিও কৈছিলে তেখেতে তো এইখিনি সময়ত আমি তাইক যিহেতু দিনেশ ৰাভা উপস্থিত নাই তেখেতৰ সহধৰ্মিনী বন্দনা ৰাভা উপস্থিত আছে প্ৰথমতে তেখেতক এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবলৈ মই অনুৰোধ কৰিছোঁ আৰু আপোনালোকে সকলোৱে হাত চাপৰি বজাব যাতে তাই উৎসাহিত হয় আৰু লগত দুখন ভাল কিতাপ আছে এখন অসমীয়া অভিধান আৰু এখন ভাল অসমীয়া কিতাপ আছে তাইক উপহাৰ স্বৰূপে প্ৰদান কৰিছে সহধৰ্মী বন্দনা ৰাভাই আৰু এবাৰ হাত চাপৰি দিওঁ আমাৰ ফালৰ পৰা তাই ভগৱতী থানৰ সকলো আয়তীসকলৰ ফালৰ পৰা ৰাইজৰ ফালৰ পৰা মীনাক্ষী দাসলৈ আমাৰ অকুলন্ত শুভেচ্ছা আছে অভিনন্দন জনাইছোঁ আমি আৰু মই নিজে ব্যক্তিগতভাৱে অভিনন্দন জনাইছোঁ তাইৰ উজ্জ্বল ভৱিষ্যত হওক তাই যাতে আহি থকা সকলোবোৰ পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হয় আৰু যিকোনো ধৰণৰ এটা জেগাত নিজৰ কাম এটা যোগাৰ কৰি লৈ ভাল ভৱিষ্যত এটা নিৰ্মাণ কৰিব পাৰে আৰু তাইক দেখি পেলাই যিবোৰ আমাৰ শিশু আছে শিশুসকলে যাতে উৎসাহিত ভালদৰে পঢ়া শুনা কৰে আৰু তাই যে এটা পৰিচয় আজি মীনাক্ষী দাসৰ এটা সমাজখনত বা এই অঞ্চলটোত নিজে পৰিচিত হ'ব তাই যে ভাল এটা ৰিজাল্ট কৰিছে আৰু এই কথাখিনি আমাৰ সকলো পিতৃ মাতৃ নতুন প্ৰজন্মক যাতে এই কথাখিনি আমি লৈ যাব পাৰোঁ এইখিনি যে আমি সকলোৱে চিন্তা কৰিব লাগিব এই সময়ত ল'ৰা ছোৱালীবিলাকে কিতাপ পত্ৰ পঢ়াটো মোবাইলত বেছি জড়িত হৈ পৰিছে মোবাইলত বেছি জড়িত হৈ আৰু অভিভাৱকসকলেও এই কথাবিলাক অকণমান চকু কাণ দিব লাগিব সকলোকে মই অনুৰোধ জনাইছোঁ যাতে পঢ়াত মনোনিৱেশ কৰে বিদ্যালয়লৈকে ভালকৈ পঠিয়াই ছাত্ৰ ছাত্ৰীসকলক খবৰ ৰাখে আৰু গাঁৱৰ সকলো ল'ৰা ছোৱালী যাতে ৰিজাল্ট ভাল হয় উজ্জ্বল ভৱিষ্যত হয় আৰু সকলোকে শুভেচ্ছা জনায় সকলোৰে মংগল কামনা কৰি এই আই থান মা ভাগৱতী থানৰ মিলনপাৰাত যি আই পূজাৰ ভাগৰ আপোনালোকে ব্যৱস্থা কৰিছে এই পূজা ভাগ সকলোৱে সমাপ্ত হওক সকলো কাৰ্যসূচী সফল ৰূপায়ণ হওক তাকে কামনা কৰি আজি তাৎক্ষণিকভাৱে যি সন্মুখীন বন্ধ অনুষ্ঠান আয়োজন কৰা হৈছিল ইমানতে সমাপ্ত হওঁ বুলি কামনা কৰিছোঁ ধন্যবাদ এই অনুষ্ঠানটিৰ হঠাতে আমাৰ তেওঁকেই আগধৰিবলৈ ক'লে আৰু মই ৰাখি থৈ দিলোঁ এজনী বিচিত্ৰাৰ ছোৱালী আই পূজা কি কাৰণত কৰা হয় আই পূজা তাৰমানে আমি যিকোনো মানুহবিলাক হওক বা শিশুবিলাক হওক জ্বৰ উঠিলে মানে পইচা ধুই থোৱা হয় আৰু আমি বছৰে তাৰমানে এনেকুৱাকৈ জেঠৰ 28 তাৰিখে এই অনুষ্ঠানটো পতা হয় কেতিয়াবাক লাগে যদি কোনোবাই নিৰ্বোধ কিবা শুই থোৱা আছে জেঠৰ 28 তাৰিখে তাৰমানে এই অনুষ্ঠানটো পতা হৈছে আৰু এইকাৰণে আমি ৰাইজে তাৰমানে গৰু ছাগলী
জীব জন্তু সবে তারমানে এই হেৰি পূজার কারণে নির্বুত কিছুমান শুই থাকে থাকে নয় কিন্তু এই পূজাতে তারমানে এই শুই থা বস্তুবিলাকে কিছুমানে ফল মল পয়সা ধুই থা সেই কারণে এতে আয় বিদ হয় আর আয়ের বিদ হয় কেন ধরনের বিদ হয় নিয়মখিনি অলমান এনে হেৰি আমি বগে ভক্তিনী সকলে তারমানে কিছুমান হেৰি কেতলার গান কিছুমান গান নৌতা আর নৌবিনী বলে আর ভাইয়া কেটা আছে হেরেটেটা নাকি শীতর কারণে তামি সুবকে তারমানে আমি বন্তি প্রজন করো নৌকর হেৰি বন্তি জ্বলাও আর যান নৌবিদ ফল আর ফুলে ফলে সিহতক আমি পূজা সমুদ্রা জানা আর জনাই কেনে এই পূজা তো তারমানে নদীর বিসর্জন দিয়া হয় এইখানে আমি সকল ভক্তিনী সকলে তারমানে ইহতে সমাপ্ত করেছো আর এইখানে মো কব লগা এতিয়া খোৱা লোৱা হৈ গ'ল, আমি যাব ওলাইছো লাহেকে। এতিয়া 3টা বাজিলে, আমি যাবৰ কাৰণে বহিছো গাড়ীত। আজিলৈ সামৰিছো ভিডিঅ'টো। ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি দিব। লগ পাই আছো পুনৰ এটি নতুন ভিডিঅ' লৈ। এই ছোৱালীজনীয়ে মই বোলে গাড়ী চলাই, বেবি ইফালে চাই দিয়া, ইফালে চাই দিয়াচোন, বোলে গাড়ী বোলে চলাই চাচোন, ড্ৰাইভিং কৰিবা তুমি, ইফালে চোৱা, ইফালে চোৱা, হাই কৈ দিয়া, এইফালে চোৱা না, হে মাতো বেবি, ইফালে চোৱা, ইফালে চোৱাচোন, এবাৰ ইফালে ইফালে কেমেৰাত ড্ৰাইভ। আজিলৈ এৰিছোঁ তেন্তে, পুনৰ লগ পাই আছোঁ, আজিলৈ বাই বাই।